নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি এটা সৰু ভিডিঅ'লৈ আহিছোঁ। ভাওনা সমাৰোহ ওচৰ চাপি অহাৰ বাবে এডালি মই মোবাইল ষ্টেণ্ড আনিলোঁ, তাকে আনবক্সিং কৰি দেখাইছোঁ, চাই দিবচোন। আগতে মোৰ মোবাইল ষ্টেণ্ড নাছিল, হাতেৰে কৰিছিলোঁ, তথাপিতো এইবাৰ ভাবিলোঁ এডাল মোবাইল ষ্টেণ্ড লৈ লওঁ। অন্ততঃ ভাওনা ভিডিঅ'টো মই থিয় হৈ নাথাকিলেও ভিডিঅ' কৰি থাকিব পৰা যাব, সেইভাবে মোবাইলৰ ষ্টেণ্ডডাল আনিলোঁ, আপোনালোকক দেখুৱালোঁ কি কোৱালিটি কেনেকুৱা হ'ব, আগলৈ কিবা কৰিব পাৰিম যদিও নাজানো, খালি অভাৱ এটা পূৰণ কৰিলোঁ, তাকে আপোনালোকক আনবক্সিং কৰি দেখালোঁ। এইডাল প্ৰায় আপোনাৰ 4 ফুট ওখ হ'ব। এইডাল অৰ্ডাৰ কৰিছিলোঁ মই ফ্লিপকাৰ্টৰ পৰা, বেছি দামী নহয়, একদম সস্তীয়াডালে আনিছিলোঁ। দামটো আপোনাৰ ওচৰাচুৰি 450 টকা আৰু, ইমান দাম নহয়, ভাল কোৱালিটি নহয়, মাত্ৰ মই ষ্টেণ্ডটো কৰি যাতে ভাওনা শ্বুটিং কৰিব পাৰোঁ আৰু ময়ো নিজৰ কামত ঘূৰি ফুৰিব পাৰোঁ বুলিয়েই এই ষ্টেণ্ডডাল আনিছিলোঁ। বন্ধুসকল, এইডাল বাৰু ভাল লাগিবনে ফটো ভিডিঅ' কৰি জনাবচোন কমেণ্ট বক্সত। আৰু মই বেছি দীঘলকৈ কোৱা অভ্যাসো নাই, তথাপিতো ইয়াকে কৈ মোৰ সৰু ভিডিঅ'টো সামৰণি মাৰিছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক সকলোকে ধন্যবাদ জনাইছোঁ।